বোকাহাটৰ মৌপালক পাপুমণি হাজৰিকাদেৱৰ ওচৰলৈ আমি আমাৰ কণ কণ শিশুসকলক লৈ গৈছিলোঁ। আৰু আগৰ ভিডিঅ'টোত আমি মৌ কেনেদৰে পালন কৰে তেখেতে খুব সুন্দৰভাৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলক বুজাই দিছিলে। আৰু আজি আমি আন এটা ভিডিঅ'লৈ আগবাঢ়িছোঁ। আজি তেখেতে কেঁচুহাৰৰ বিষয়ে কিছু কথা আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ আগত অৱগত কৰিব। প্ৰথমতে কেঁচুহাৰটো মানে গোবৰ লাগে আৰু পেলনীয়া জাবৰ জোথৰ লাগে, তেনেকৈ গোবৰ দিব লাগে। গোবৰটো মানে ডাইৰেক্ট গোবৰ দিব নালাগে, অলপমান দিন গোবৰটো থৈ পেলাই, গোবৰত এটা গেছ থাকে, সেই গেছটোৱে গৰম সৃষ্টি কৰে, সেই গৰমটো যদি পাই যায় কেঁচুবোৰ মৰি যায়। সেইকাৰণে সেই গোবৰটো মুকলিত ৰাখি পেলাই যাতে তাৰ পৰা গৰম গেছটো গুচি যায় তাৰপিছত গোবৰটো দিব লাগে। প্ৰথমতে গোবৰ দিলোঁ নহয়, তাৰ ওপৰত আকৌ জাবৰ দিলোঁ এটা চাম, তাৰপিছত আকৌ গোবৰ দিলোঁ, আকৌ এটা চাম জাবৰ দিলোঁ, তাৰপিছত আকৌ গোবৰ দিলোঁ। আৰু যেতিয়া আমি সেই তেনেকৈ চামে চামে জাপি থাকিম তেতিয়া পানী তাত পানী দি দি ছটিয়াই থাকিব লাগিব। পানী যেতিয়া পানী গোবৰ জাবৰ এনেকৈ মিক্সকৈ আমি এনেকৈ জাপি এনেকৈ ভৰাই দিম। তাৰপিছত এবিধ কেঁচু আছে, কেঁচুবিধ কিনিবলৈ পায়, আইচিনিয়া ফাটিদা বুলি কয় নামটো, আমাৰ এইবোৰ যিটি কেঁচু নহয়, আইচিনিয়া ফাটিদা নামৰ কেঁচুটোৱে, এইটো যেতিয়া পানী গোবৰ আৰু জাবৰ মিক্স হৈ অলপ পচা টাইপৰ হ'ব তেতিয়া সিহঁতি খাব লাগিব। খাই খাই সেই বস্তুবোৰ খাই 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 মানে সিহঁতি লেট্ৰিন কৰিব, মানে সিহঁতি মানে কি হ'ব, সিহঁতি বিষ্ঠাটো ত্যাগ কৰিব। আৰু সেই কেঁচুৰ বিষ্ঠাটোৱে মানে এবিধ সাৰ, তাত আমাৰ উদ্ভিদ এজোপা বৃদ্ধি হ'বৰ কাৰণে যিকেইবিধ মৌলো লাগে। আমি যেনেকৈ কাৰ্বহাইড্ৰেট এনেকৈ আমি যে খাদ্যবোৰ খাওঁ সেই খাদ্যবিলাকত কিছুমান আমাৰ দেহত লাগতিয়াল উপাদান আছে, সেই উপাদানবোৰ পালে আমি নিৰোগী হৈ থাকোঁ বা বাচি থাকোঁ, হয় নাই, কিছুমান উপাদান আছে। তেনেকৈ উদ্ভিদ এজোপা বাঢ়িবলৈও কেইবিধমান মৌলো লাগে, ষোলবিধ মৌলো লাগে, সেইবোৰ ডাঙৰ হ'লে গম পাবা তোমালোকে। সেই ষোলবিধ মৌলৰ ভিতৰত যথেষ্টখিনি মৌলো উদ্ভিদজোপাই কেঁচুসাৰৰ পৰা পায়, সেইকাৰণে সেই উদ্ভিদজোপা বৃদ্ধি হয় ধুনীয়াকৈ। আৰু কেঁচুসাৰ দিলে এইকাৰণে আমাৰ লাভ হয়, অন্যান্য ৰাসায়নিক সাৰ দিলে, যদি আমি কবি এটাত যদি ৰাসায়নিক সাৰ দিওঁ তেতিয়া সেই কবিটো যদি আমি খাওঁ তেতিয়া আমাৰ শৰীৰত অপকাৰ কৰে, কাৰণ ৰাসায়নিক সাৰটো একেবাৰে শেষ হৈ নাযায়। বা পোক চোক মৰিব যদি আমি ৰাসায়নিক দ্ৰব্য দিওঁ তেতিয়া সেই তাত অলপ হ'লেও থাকি যায়, সেইটো আমাৰ দেহত অপকাৰ কৰে। কিন্তু আমি যদি কেঁচুসাৰটো প্ৰাকৃতিকভাৱে পোৱা এবিধ সাৰ যিহেতু, সেইটো দিয়া খাদ্যটো খালে আমাৰ একো অপকাৰ নকৰে আমাৰ শৰীৰত, সেইকাৰণে কেঁচুসাৰটো ভাল সাৰ। আৰু কেঁচুসাৰটো আমি নিজেও বনাই ল'ব পাৰোঁ, কেঁচু নেমেলাকৈ আমি এনেই জাবৰ জোথৰ গোটাই থৈ পচন সাৰ সৃষ্টি কৰি পেলাইও আমি এনেকৈ যদি আমি থৈ দিওঁ কেঁচু নেৰোঁ তেতিয়া এইটো পচন সাৰ হ'ব। যদি কেঁচু এৰি দিওঁ, কেঁচুৱে খাই পেলাই বিষ্ঠাটো ইয়াক কৰে, সেইটো কেঁচুসাৰ হ'ব। আকৌ কেঁচুসাৰৰ লগত বেলেগ কিছুমান প্ৰাকৃতিক সাৰ একেলগ কৰি পেলাই আৰু উন্নতমানৰ সাৰ বনাব পাৰি, সেইবোৰ তোমালোকে আগলৈ পঢ়ি লোৱা যদি নিজে বনাব পাৰিবা। গতিকে সেইটোৱে কেঁচুসাৰ। এতিয়া এইটো কেঁচুৱে খোৱাৰ পিছত কেনেকুৱা হ'ব সাৰটো সেইফালে আছে চামগৈ আমি। এতিয়া আকৌ বনাইছোঁ এনেকৈ এনেকৈ আকৌ এতিয়া গোবৰ দিম নহয়, আকৌ জাবৰ দিম, আকৌ গোবৰ দিম, আকৌ জাবৰ, তাৰপিছত কেঁচুটো কেঁচুটো কেনেকুৱা আমি গোটাই থৈছোঁ, সেইটো কেঁচুটোক আমি জীয়াই থৈ দিব পাৰোঁ, কেনেকৈ জীয়াই থৈছোঁ পিছত চাবা। এইবোৰ দেখিছা, এইবোৰ কৈছোঁ যে আমি যেনেকৈ বনালোঁ তেনেকৈ এইটোও বনাইছিলোঁ। এতিয়া কেঁচুৱে খাই পেলাই এইবোৰ এইবোৰ কেঁচুৱে খোৱা খাই পেলাই এইটো মানে লেট্ৰিন কৰি দিছে, চব যাব খাই দিলে কেঁচুবোৰ, এইবোৰ এইবোৰ তলত সোমাই গ'ল, ওপৰত খাদ্যটো নাইকিয়া হ'ল যে এইবোৰ তললৈ সোমাই গ'ল। এইটো জেলুক প্ৰজাতিটো জেলুকীয়া কেঁচুৰে, কিন্তু এইটো বেলেগ, জেলুৱা জেলুকীয়া কেঁচুটো আমাৰ থলুৱা, আৰু এইটো কিনিব পাৰে, এইটো আইচনীয়া ফটিদা বুলি কয়, এইটো বাহিৰৰ প্ৰজাতি, এইটোৱে মানে বেছিকৈ খায়। তুমি যিটো জেলুকীয়া কেঁচু বুলি কৈছা, ঘৰত যদি এনেকুৱা সাৰ বনোৱা জেলুকীয়া কেঁচুৱেও বনাব পাৰিবা, গোবৰত ওলাই জেলুকীয়া কেঁচুটোৰ এই দানাটো সৰু হ'ব আৰু জেলুকীয়া কেঁচুটোৱে লাহে লাহে খায়, আৰু জেলুকীয়া কেঁচুটো খাই সেই হ'লে পলাই দিয়ে, কিন্তু এইটো কেঁচু পলাই নিদিয়ে, সিহঁতি খাদ্যটো খাই গৈ থাকে, এইটো তলত এইটো সিহঁতে ওপৰত যিহেতু খাদ্যটো শেষ হৈ গ'ল সেইকাৰণে চব তলত গুচি গ'ল। এইবোৰ চোৱা, এইবোৰ তলত আছে, এইবোৰ কেঁচু, এইবোৰ জেলুকীয়া কেঁচু, জেলুকীয়া কেঁচু মূৰটো জোঙা বেছি সৰু, আৰু এই আইচনীয়া ফটিদাটো এইটো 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 শকত মূৰটো, একে প্ৰজাতিটো একেই। এইটো দিলেই সেই কেঁচু, এইটোৰ পৰা আকৌ বেলেগ খাব, এই কেঁচুটো এইটো দেহা কেঁচুটো, এইটো এতিয়া বয়স হ'ব নহয়, এই কেঁচুটোৱে ইয়াৰ ইয়াৰ পোৱালি জন্ম দিব, পোৱালি দি পেলাই ইয়াৰ বয়স হ'ব, বয়স হৈ মৰি থাকিব, মৰি পেলাই ইয়াৰ লগত মিহলি হৈ যাব,
কেঁচুৰ দেহটো আকৌ দেহটো যেতিয়া পচি যাব সেইটো জীৱাশ্ম হ'ব, সেইটো এটা ভাল সাৰ। তেতিয়া এই কেঁচু শৰীৰটো যেতিয়া পচি ইয়াৰ লগত মিহলি হৈ যাব সেইটো কম্প'ষ্ট হয়। সেইকাৰণে এইটোক ইংৰাজীত ভাৰ্মি কম্প'ষ্ট বুলি কয়। ভাৰ্মি কম্প'ষ্ট মানে কেঁচুৱে বিষ্ঠাটো ত্যাগ কৰাৰ বাদেও কেঁচুৰ দেহাটো যেতিয়া পচি পেলাই মিহলি হ'ব সেইটো জীৱাশ্মটো একেলগ হৈ যাব, সেইটো কম্প'ষ্ট হয়, সেইটো উন্নত মানৰ হয় বেছি। সেইটোৱে আৰু কেঁচু খায়। এইবোৰ নতুনকৈ বনাই থোৱা আছে, এইবোৰ এইবোৰ কেঁচু, এইটো এইবোৰ এতিয়া এইটো এইটো দেখিছানে, এইবোৰ তলত জাবৰ আছে, কেঁচু আছে, কেঁচু নাই, ইয়াত মেলা নাই কেঁচু, মানে এইটো অকণমান দিনৰ মূৰত মেলে নি, এইটো জাবৰ, এইটো অকণমান পচন মোৱা হ'লে কেঁচু ভাল পায়। এইটো এতিয়া আমাৰ ইয়াত আকৌ পানী ছটিয়াম, পানী মাজে মাজে ছটিয়াম, তেতিয়াহে আমি, তথাপি এনেই কিমান দিন লাগিব এইটো আপোনাৰ পচন হ'বলৈ? প্ৰায় 15 দিনমান আৰু লাগিব। এইটো মানে অলপ পচা, এইটোতো এতিয়া ডাইৰেক্ট কেঁচুৱে খাব নোৱাৰে, এইটো যেতিয়া অকণমান এইটো কোমলিছে আৰু, আৰু অলপ যেতিয়া কোমলিব তেতিয়া আমি কেঁচুটো মেলি দিম ইয়াত, মানে কেঁচুৱে খাব পৰা যেতিয়া উপযোগী হয় কোমল হ'ব লাগিব। অঁ ইয়াতো কোমল হ'ব লাগিব, এইটো ইয়াৰ ইয়াৰ ওপৰতহে হেৰি আছে, তলত এইবোৰ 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 কেঁচা যাব, এইবোৰ এইবোৰ ঢুকুৱা, মানে চব চব মানে তোমাৰ আমি পেলনীয়া বস্তু, মানে শাক পাচলি যদি আমি খাই, ভোলৰ বাকলি, ৰঙলা বাকলিও দি দিব পাৰোঁ, বুজি পাইছানে, কোমোৰাটো যদি গেলি যায় এইটোও দি দিব পাৰোঁ। ইয়াত চব কেঁচুৱে খায়, খালি জলকীয়া দিব নোৱাৰি, আৰু যিবিলাক পৰে আমাক এই ধৰা বিহ লাঙনি দিব নোৱাৰি, আৰু কিছুমান সৰু গুটি থকা বস্তু দিব নোৱাৰে, যাতে কেঁচুটোতো গাটো কোমল গুটি টাইপৰ বস্তু, সৰু গুটিবোৰ টান গুটি হ'লে সেইটো যাতে খাই দিয়ে কেঁচুটোৰ কাৰণে অপকাৰ, সেইবোৰ দিব নোৱাৰে। বাকী চব পচি যোৱা বস্তু চব দিব পাৰি। এয়াই হৈছে কেঁচুহাৰ, আৰু কেঁচুহাৰৰ বিষয়ে তেখেতে ইমান সুন্দৰভাৱে বুজাই দিছে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা যথেষ্টখিনি উপকৃত হ'ব বুলি আমি আশা কৰিছোঁ। সেইটো মানে সঁচটো যিহেতু আমি আঁতৰ যেতিয়া কামটো হৈ যায় সিহঁতৰ মানে আকৌ পিছত মেলিবৰ কাৰণে এনেকৈ থৈ দিওঁ কেঁচুহাৰটো, এইটো এইটো কেঁচু সঁচটো এনেকৈ থৈ দিওঁ, ৰেডি হৈ আছে ন দিব পৰাকে, কেজি কিমানকে? এইটো কেজি আমি 20 টকা বিক্ৰী কৰোঁ, বহুত ধুনীয়া লাগে কেঁচুৱেটো, মানে গোন্ধটো মানে ধুনীয়া লাগে, চাপাত চাপাত মানে ধুনীয়া লাগে। মানে আপুনি নিৰ্দিষ্ট সময়ত পানী কণ দিব লাগিব, তাত উষ্ণতাটো বাঢ়িবলৈ দিব নালাগিব, এইটো বহুতে কেঁচুকাই কৰে কিন্তু লং টাইম কৰি নকৰে, মানে কেঁচুকা অলপমান উলিয়াই দিয়ে, তাৰপিছত তাত কেঁচু গছটো বহুত ডাঙৰ, আমি এতিয়া পোৱালিখিনি কেনেকৈ ৰাখি থৈছোঁ দিছে নাই, কিছুমানে তাতে চাই যাব এনেকৈ উলিয়াই আনে, আমি এতিয়া এওঁ এমে পিটিকি পিটিকি কেঁচু একদম বাচি ধুনীয়া ৰাখিব লাগিব, বাচ্চা নিজৰ বাচ্চা পালন কৰাৰ নিচিনাকে।